এতিয়া আমাৰ অসমত যিটো মানে হেৰি চলি আছে চিটুৱেশ্যন বা যিটো ৰেচিঅ' আছে সেই ৰেচিঅ'ত অসমৰ যিমান জনসংখ্যা আছে সেইমতে আমাৰ দন্ত চিকিৎসক নাই। এতিয়াও আমাৰ অসমৰ কাৰণে দন্ত ইনসাইডাৰলৈ আৰু আজি আমাৰ সৈতে আছে ডক্টৰ ৰুবি কটকি বাইদেউ। আপোনালোকে ইতিমধ্যে গম পাইছে বাইদেউক আকৌ এবাৰ স্বাগতম জনাইছো আমাৰ দ্বিতীয় খণ্ডটোলৈ। আৰু বাইদেউৰ সৈতে আমি প্ৰথম খণ্ডত কথা পাতিলোৱে আৰু দ্বিতীয় খণ্ডত আমি জানিব বিচাৰিছো বাইদেউ যে আজিকালি বহু ল'ৰা ছোৱালীয়ে ডক্টৰ পঢ়িবলৈ তেওঁলোক বৰ ইচ্ছুক হৈ থাকে আৰু ডেণ্টিষ্টৰ ক্ষেত্ৰতো তেওঁলোক যথেষ্ট পঢ়িবলৈ তেওঁলোক আগ্ৰহী হয় কিন্তু বহুতে ধৰকচোন চিট নাপায় বা কেনেকে যাব লাগে সেইটো কথা নাজানে। গতিকে সেই যিসকলে ডেণ্টিষ্ট পঢ়িবলৈ ইচ্ছা কৰে তেওঁলোকে কেনেধৰণে আগবাঢ়ি গ'লে তেওঁলোকৰ সুবিধা হ'ব প্ৰৱেশিকা পৰীক্ষাৰ পৰা আৰম্ভ কৰি মানে পঢ়াৰ সময়লৈকে যিটো হায়াৰ ছেকেণ্ডেৰী মানে পাছ কৰাৰ পিছত যিটো নীট হয় গতিকে যিসকল ছাত্ৰ ছাত্ৰী মানে বিদেশ পঢ়াৰ কাৰণে আগ্ৰহী তেওঁলোকে সেই নীট এপিয়াৰ কৰিবই লাগিব আৰু কোনোবাকে চইচ দিব লাগে কোনোবাই এম বি বি এছ দিব পাৰে কোনোবাই বি ডি এছ দিব পাৰে কিন্তু ছিলেকশ্যন প্ৰক্ৰিয়া সেইটোৱে নীটৰ পৰাই হয় নীটৰ থ্ৰুলে আৰু সেইটো পাৰ্চেণ্টেজ থাকে সেইটোৰ ৰেংক থাকে সেই একৰ্ডিংলি গোটেই মানে ভাৰতবৰ্ষতে প্ৰথমতে গভৰ্ণমেণ্ট ডেণ্টেল কলেজবিলাকত মানে সেইটো হেৰি কৰে চইচ দিব লাগে তেওঁলোকে ধৰক কিবা মানে কোনখন কলেজ প্ৰিফাৰ কৰে ক'ত পঢ়িব খোজে ক'ৰ ল'ৰা ছোৱালী ইয়াৰ সেইখিনি দিয়াৰ পিছত যেতিয়া অল ইণ্ডিয়া লেভেলত সেইখিনি ছিলেকশ্যন হৈ যায় তেতিয়া তাৰপিছত যদি ধৰক অসমৰ ল'ৰা ছোৱালীখিনি ছিলেকশ্যন পায় অসমত ল'ব খুজিলে আমাৰ অসমত ল'ব পাৰে কিন্তু এই বস্তুটো প্ৰথমতে সৰ্বভাৰতীয় পৰ্যায়ত এইটো অপেন হৈ থাকে খোলা হৈ থাকে মানে অসমৰ ছোৱালী এজনী যদি নীটত কোৱালিফাই কৰে তেওঁ যে অসমতে পঢ়িব লাগিব যদি ভাল ৰেংক থাকে গতিকে তেওঁ ভাৰতবৰ্ষৰ যিকোনো এখন কলেজ মানে চইচ কৰিব পাৰে আৰু তাৰপিছত যদি ৰেংকটো কমি কমি আহি থাকিব মাৰ্কটো কমি আহি থাকিব আৰু খালি অসমৰ কাৰণে এটা ছিলেকশ্যন লিষ্ট ওলায় যদি অসমৰ কাৰণে যেতিয়া ওলায় সেইখিনি যদি ধৰক ছোৱালীজনী কোৱালিফাই কৰে তেতিয়া অসমৰ যিকোনো এখন কলেজত তেতিয়া এডমিশ্যন ল'ব পাৰে আৰু সেইটো হ'ল আণ্ডাৰ গ্ৰেজুৱেটৰ সেইটো আৰু ঠিক তেনেকৈ আণ্ডাৰ গ্ৰেজুৱেট কৰাৰ পিছত পষ্ট গ্ৰেজুৱেশ্যনৰ কাৰণে আছে মানে সেইটো পদ্ধতিটো একেই সেইটো আপোনাৰ নীট দিবই লাগিব আৰু ছাবজেক্ট ৱাইজ যদি একদম মানে পুৰা অল ইণ্ডিয়া লেভেলত কোৱালিফাই কৰে ৰেংক ভালে থাকে তেতিয়াহ'লে তেওঁৰ ধৰক ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে যিটো ছাবজেক্টত স্নাতকোত্তৰ কৰিব খোজে এম বি এছ ডিগ্ৰী ল'ব বিচাৰে তেতিয়া সেইটো সেই ছাবজেক্টটো মানে তেওঁলোকৰ মতে কোনখন কলেজত ভাল ফেকাল্টি কোন আছে মানে কেনেকুৱা ধৰণৰ সুবিধা পাব সেইটো তেওঁলোকে ডিচাইড কৰি তেনেকৈ তেওঁলোকে অনুষ্ঠানবিলাক তেওঁলোকে ছিলেক্ট কৰে বা চুজ কৰে আৰু যদি নহয় সেইটো যেতিয়া হৈ যায় ধৰক ৰেংকটো অলপ কম থাকে বা তেনেকৈ ধৰণৰ বিচৰা মতে আসন পোৱা নাই তেতিয়াহ'লে তেওঁলোকে আমাৰ অসমত আমাৰ ইয়াত আঞ্চলিক দন্ত চিকিৎসা মহাবিদ্যালয়ত স্নাতকোত্তৰ মানে ডিগ্ৰী খুলিছে অলৰেডি বহুত বছৰে হ'ল গতিকে তেওঁলোকে ইয়াতে এডমিশ্যন ল'ব পাৰে যদি পায় মানে ছিলেকশ্যনটো ভালকৈ পায় গতিকে সেইটো ইউ জি বা পি জিত মানে বি ডি এছত চিট পোৱাৰ প্ৰক্ৰিয়া সেইটো আৰু এতিয়া আমাৰ অসমত যিটো মানে হেৰি চলি আছে ছিটুৱেশ্যন বা যিটো ৰেচিঅ' আছে সেই ৰেচিঅ'ত অসমৰ যিমান জনসংখ্যা আছে সেইমতে আমাৰ দন্ত চিকিৎসক নাই এতিয়াও আমাৰ অসমৰ কাৰণে দন্ত চিকিৎসকৰ বহুত প্ৰয়োজন আছে আমাৰ প্ৰথমতে আঞ্চলিক দন্ত চিকিৎসা মহাবিদ্যালয়ে আছিলে অসমত এখনেই কলেজ আছিল কিন্তু এতিয়া অসমত আৰু দুখন কলেজ আছে এখন শিলচৰ মানে শিলচৰ গভৰ্ণমেণ্ট ডেণ্টেল কলেজ আৰু এখন হৈছে ডিব্ৰুগড় ডেণ্টেল কলেজ এই তিনিখন গভৰ্ণমেণ্ট ডেণ্টেল কলেজ আছে আৰু গোটেই উত্তৰ পূৰ্বাঞ্চলত মানে ৰিমছ বুলি কয় ৰিজনেল ইনষ্টিটিউট অফ মেডিকেল চায়েন্স মণিপুৰত আছে তাতো ডেণ্টিষ্ট্ৰী মানে বি ডি এছ কোৰ্চটো আছে আৰু ঠিক তেনেকৈ মণিপুৰত আৰু এখন জে এন ইউ লৈ মানে আৰু এখন ডেণ্টেল কলেজ আছে আৰু বাইদেউ প্ৰৱেশিকা পৰীক্ষা মানে ডক্টৰৰ চিকিৎসাৰ মানে ডক্টৰৰ কাৰণে অধ্যয়ন কৰিবৰ সময়ত প্ৰৱেশিকা পৰীক্ষাৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলে যথেষ্ট পঢ়ে কিন্তু তাৰ পিছতো তেওঁলোকে চিট নাপায় তেওঁলোকৰ মানসিকভাৱে তেওঁলোকে কেতিয়াবা দুৰ্বল হৈ থকা দেখা যায় সেই ক্ষেত্ৰত আপোনালোকে মানে আপুনি কি পৰামৰ্শ দিব তেওঁলোকক বা মানসিকভাৱে তেওঁলোকক শক্তিশালী কৰিবলৈ হয় প্ৰৱেশিকা পৰীক্ষাটো হৈছে জীৱনৰ এটা প্ৰথম পৰীক্ষা গতিকে স্কুলীয়া কালৰ পৰা মানে ছাত্ৰ ছাত্ৰীসকলে এই প্ৰৱেশিকা পৰীক্ষাত উত্তীৰ্ণ হয় আৰু সেইখিনি সময়ত সিহঁতে এই যে পৰীক্ষাটো এটা প্ৰত্যাহ্বান হিচাপে লয় মানে তেওঁলোকে এইটো এটা অঁ প্ৰৱেশিকাৰ পিছত দুবছৰ হায়াৰ ছেকেণ্ডেৰী পঢ়িব লাগিব উচ্চ মাধ্যমিক পঢ়িব লাগিব সেই উচ্চ মাধ্যমিকত পঢ়োঁতে মানে সেইটোতো মানে ছায়েন্স ষ্ট্ৰীম হ'বই লাগিব মানে যিকোনো মানে হেৰি এনেকুৱা লাইন পঢ়িবৰ কাৰণে
গতিকে বিশেষকৈ মেডিকেল আৰু ডেণ্টেল পঢ়িবৰ কাৰণেতো ছায়েন্স ষ্ট্ৰীমৰ হ'বই লাগিব গতিকে তেওঁলোকে যদি যিখিনি ল'ৰা ছোৱালীয়ে প্ৰৱেশিকাত ভালকৈ প্ৰৱেশিকা পৰীক্ষাত ভালকৈ পাছ কৰে তেতিয়াহ'লে উচ্চ মাধ্যমিকত তেওঁলোকে ছায়েন্স লৈ পেলাই পঢ়ে আৰু যেতিয়া তেওঁলোকে কোৱালিফাইং মানে পাৰ্চেণ্টেজ এটা পাব লাগে গতিকে সেইটো মানে তেওঁলোকে নীটত যিটো সৰ্বভাৰতীয় যিটো পৰীক্ষা হয় সেই পৰীক্ষাটো তেওঁলোকে মানে এপিয়াৰ কৰে আৰু সেই তাত যেতিয়া ছিলেকশ্যনটো পায় সেই ছিলেকশ্যনৰ মানে তাত যদি নিৰ্বাচিত হয় তেতিয়া তেওঁলোকৰ ৰেংক আৰু পাৰ্চেণ্টেজ চায় আৰু তেওঁলোকৰ সেই কলেজৰ ছিলেকশ্যন চায় সেইমতে তেওঁলোকে আহে আৰু আজিকালিতো বহুত সুবিধা আছে আজিকালি বিভিন্ন ধৰণৰ এইবিলাক যিবিলাক কোচিং ক্লাছ কোচিং ইনষ্টিটিউট বহুত আছে গতিকে সেইমতে ভাল মানে কোচিং চেণ্টাৰত যদি লৈ লয় তেওঁলোকে সেই কোচিং চেণ্টাৰত পুৰা গাইড কৰি দিয়ে মানে কোনখিনি কোৰ্চ কৰিব লাগিব বা কেনেকুৱা কুৱেশ্যনৰ পেটাৰ্ণটো কেনেকুৱা হ'ব তেওঁলোকে মানে মক টেষ্ট লয় গতিকে এটা মানে ছাত্ৰ বা ছাত্ৰীসকলক তেওঁলোকে তৈয়াৰ কৰি দিয়ে সেই মানে সৰ্বভাৰতীয় পৰ্যায়ত মানে যাতে তেওঁলোকে কমপ্লিট কৰিব পাৰে হয় আৰু বাইদেউ এই ডেণ্টিষ্টসকলৰ কথা কৈছো তেওঁলোকে ডেণ্টিষ্ট পৰীক্ষা পাছ কৰাৰ পাছত তেওঁলোকে কেনেধৰণৰ তেওঁলোকৰ মানে চাকৰিৰ ক্ষেত্ৰত বা জব গেৰাণ্টিটো কেনেকুৱা হয় বা কি কি তেওঁলোকে লাইন ল'ব পাৰে আমাৰ যেতিয়া মানে ছাত্ৰ বা ছাত্ৰীয়ে মানে বি ডি এছ কৰ্চটো বেচেলৰ অফ ডেণ্টেল চাৰ্জাৰী বি ডি এছ কৰ্চটো এডমিশ্যন লৈ এইটো 4 বছৰীয়া কৰ্চ তেওঁলোকে 4 বছৰ পঢ়িব লাগে পঢ়াৰ পিছত আমাৰ ইণ্টাৰ্ণশ্বিপ এটা হয় কম্পালচৰি ইণ্টাৰ্ণশ্বিপ কাৰণ সেইটোত পুৰা শিকায় ল'ৰা ছোৱালী আমাৰ এনেই আমাৰ যিটো কোৰ্চ বি ডি এছ কোৰ্চ তাত 3rd year পৰাই আমাৰ ষ্টুডেণ্টে পেচেণ্টৰ লগত কাম কৰিব লাগে তাৰপিছত সেইটো কোৱালিফাই কৰি তেওঁলোকে যেতিয়া ফাইনেলত পৰীক্ষা পাছ কৰে তাৰপিছত তেওঁলোকক একদম এই ষ্টুডেণ্ট অৱস্থাত প্ৰত্যেকজনে এজন টিচাৰৰ আণ্ডাৰত কৰিব লাগে টিচাৰে অনবৰতে অবজাৰ্ভ কৰি থাকে কিন্তু ইণ্টাৰ্ণশ্বিপত তেওঁলোকক মানে ইণ্ডিপেণ্ডেণ্টলি পেচেণ্ট চাবলৈ দিয়া হয় গতিকে চাই থাকোঁতে সেইখিনি পিৰিয়ড তেওঁলোকৰ মানে প্ৰফেচনেল পিৰিয়ড তেওঁলোকে যাতে ৰোগীৰ লগত তেওঁলোকে যাতে ভালকৈ মানে যোগাযোগ বা কমিউনিকেট কৰিব পাৰে সেই বস্তুটো শিকোৱা হয় গতিকে সেইটো কম্পালচৰি 1 বছৰ তেওঁলোকে কৰিব লাগে সেইটো কৰাৰ পিছত আমাৰ কলেজত হাউচমেনশ্বিপ বুলি কয় মানে নন পি জি ৰেচিডেঞ্চি বুলি কয় সেইটো 1 বছৰীয়া সেইটো যোনে ইচ্ছা কৰে কৰিব পাৰে বা কোনোবাই যদি ইচ্ছা নকৰে ৰোটেটৰী যিটো ইণ্টাৰ্ণশ্বিপ সেই ইণ্টাৰ্ণশ্বিপ কৰাৰ পিছতো কোনোবাই চাকৰিত যাব খুজিলে যাব পাৰে বা প্ৰেক্টিচ যদি কৰিব পাৰে নিজাকৈ যদি প্ৰাইভেট প্ৰেক্টিচ কৰিব খোজে সেই কৰিব পাৰে এই হাউচমেনশ্বিপটো 1 year সেইটো কৰিব পাৰে সেইটো এটা এডেড কোৱালিফিকেশ্যন হয় তাৰপিছত সেইখিনি কৰাৰ পিছত মানে ছাত্ৰ বা ছাত্ৰীগৰাকী তেওঁলোকে যদি বেছি পঢ়িব মন আছে স্নাতকোত্তৰ ডিগ্ৰী ল'ব মন আছে মানে পোষ্ট গ্ৰেজুৱেট কৰিব মন থাকে তেতিয়াহ'লে তেওঁ আকৌ নিজকে প্ৰস্তুত কৰিব লাগে এণ্ট্ৰেঞ্চ দিব লাগে এই সৰ্বভাৰতীয় পৰ্যায়ত এণ্ট্ৰেঞ্চ দিব লাগে আৰু যাৰ যিটো ডেণ্টিষ্ট্ৰীৰে আমাৰ বহুতকেইটা বিভাগ আছে অকল যে ডেণ্টিষ্টে দাঁতৰে বুলি ক'লেই নহয় দাঁতৰে বহুত বিভাগ আছে গতিকে তেওঁ যিটো বিভাগত মানে পি জি কৰিব খোজে স্নাতকোত্তৰ ডিগ্ৰী ল'ব খোজে সেই বিভাগটোৰ কাৰণে তেওঁ নিজকে প্ৰস্তুত কৰে পৰীক্ষা দিয়ে তেওঁলোকে চইচ দিয়ে আৰু সেইমতে যদি ছিলেকশ্যন পায় তেনেমতে সেই ছাবজেক্টটোত পঢ়িব পাৰে আৰু এতিয়ালৈকে অসমত যিটো জব অপৰচুনিটি বুলি কয় চাকৰিৰ যিটো চাহিদা এতিয়ালৈকে দন্ত চিকিৎসকসকলে তেওঁলোকে কোনো হেৰি ভোগা নাই মানে ওলাই আছে এবজৰ্ব হৈ আছে আৰু ভৱিষ্যতেও আৰু তেনেকৈ গভৰ্ণমেণ্টে চৰকাৰে সুবিধা দি আছে হ'ব বুলি আমি ভাবোঁ কিন্তু অদূৰ ভৱিষ্যতটোতো আৰু ক'ব নোৱাৰে তেতিয়া সেইটোত আমি নাজানো কিন্তু এতিয়ালৈকে একো অসুবিধা হোৱা নাই যিখিনি ল'ৰা ছোৱালীয়ে পাছ কৰিছে যোনে ইচ্ছা কৰিছে চাকৰি কৰিবলৈ তেওঁলোকে গভৰ্ণমেণ্টৰ চৰকাৰৰে হওক বা আজিকালি যিটো নেশ্যনেল হেল্থ মিছন সেই নেশ্যনেল হেল্থ মিছনৰ আণ্ডাৰতো তেওঁলোকে চাকৰি পাই আছে আৰু দৰ্শকসকলে বাইদেউৰ সৈতে দ্বিতীয় খণ্ডটোৰ কথা শুনি খুব ভাল পাইছে চাগে আৰু বাইদেউৰ সৈতে তৃতীয় খণ্ডটোলৈ আমি অতি সোনকালে আহি আছো আৰু মোৰ চেনেলটো চাই যদি আপোনালোকে ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিব ধন্যবাদ।